যি কথা কৈছে আমি ক'ব নালাগে, এতিয়া বিৰোধী তেওঁলোকৰ মাজতে আছে, আমাৰ একো নাই। আমি এতিয়া আমি ভাল পাইছোঁ কিয়, যে আমি কথা যিখিনি কথা কৈ আছিলে আমাৰ মুখ্যমন্ত্ৰী মহোদয় বা আমাৰ দলে, সেই কথাখিনি আজি বাস্তৱত ৰূপায়ণ হ'ব। কেনেকৈ বিজেপিৰ ব্লু প্ৰিণ্ট হ'ব? শুনক, আমি পৰীক্ষা দিছোঁ, আমি ভালকৈ পৰীক্ষা দিছোঁ, তেওঁলোকে পৰীক্ষা ভালকৈ দিয়া নাই, ইয়াত ব্লু প্ৰিণ্টৰ কথা কি আছে? পৰীক্ষাটো আমি লেটাৰ পাব চেষ্টা কৰোঁ। ৰাজনীতি, নামটোৱে ৰাজনীতি, ৰাজনীতিটো আৰু থাকিব এইবিলাক কথা, আপুনি জানে ৰাজনীতি শব্দটো কিয় ব্যৱহাৰ হৈছে, এইটোতো আৰু বেলেগ একো ক'বলগীয়া নাই। এতিয়া আমি ৰাইজৰ মাজলৈ যেতিয়া ভোট বিচাৰি যাওঁ, আমি ৰাইজক যিবিলাক কথা কওঁ, সেই কথাবিলাক ৰাইজে আমাৰ ওপৰত বিশ্বাস ৰাখিছে। এতিয়া দল, অসমৰ ৰাইজে সিদ্ধান্ত ল'ব যে UDF, কংগ্ৰেছ আৰু যিবিলাক আছে এতিয়া, আমি নাজানো, আমি নাজানো, আমি একো নাজানো। আমি কালি ভূপেন বৰাৰ প্ৰেছ মিটখন চাইহে মই আজি কৈছোঁ, কাৰণ আমি বিৰোধী, আমি যেতিয়া বিৰোধীত আছোঁ এতিয়া, কাৰণ আমাৰ এটা ছিট আমাৰ কনফাৰ্ম হৈছে, 2 নম্বৰ ছিটটো আমি বিচাৰিছোঁ। কালি ভূপেন বৰাৰ মই প্ৰেছ মিটটো চাই হাই এনেকুৱা লাগিল যে তেওঁলোকে বিজেপিৰ হৈ প্ৰেছ মিট কৰি আছে নেকি, এনেকুৱা লাগিছে তেওঁৰ ভাষ্য, তেওঁৰ কথা। মানে আপোনালোকে আগতে যিটো কথা কয়, ভূপেন বৰাই যিমানেই কথা ক'ব আপোনালোকৰ ভোট বাঢ়িব, মই একো নাজানো। আমি এটাই জানো, কংগ্ৰেছ মুক্ত যি সংকল্প এইবাৰ হ'বলৈ গৈ আছে।